এই সময়খিনিত মই আপোনালোকৰ যোগেদি ধুবুৰী লোকসভা সমষ্টিৰ প্ৰতিজন নাগৰিকক ধন্যবাদ কৃতজ্ঞতা আৰু সক্ৰিয়া আদায় কৰিছো যে এতিয়া ব্যৱধান যেতিয়া বহুত বেছি হৈছে যদিও আনুষ্ঠানিকভাৱে এতিয়া ডিক্লেয়াৰ হোৱা নাই তথাপি আপোনালোকে যি অভিনন্দন দিছে সেই অভিনন্দন মই স্বীকাৰ কৰিছোঁ আৰু সকলোলৈকে মই কৃতজ্ঞতা আৰু স্বক্ৰিয়া আদায় কৰিছোঁ বিশেষকৈ যোৱা তিনিটা মাহ চাৰিটা মাহ ৰোজা আছিল ৰমজান আছিল ভোকে লঘনে থাকি আমাৰ পক্ষত আমাৰ কংগ্ৰেছ কৰ্মীসকলে যথেষ্ট কষ্ট কৰিছে বিশেষকৈ আমাৰ এম এল এসকলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি আমাৰ কংগ্ৰেছৰ নেতৃবৃন্দ গৌৰৱ গগৈ ডাঙৰীয়া আমাৰ প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া লুৰিণজ্যোতি গগৈ আমাৰ ইয়াত একেবাৰে ৰাতি দিন থাকি অখিল গগৈ এই লোকসকলে যথেষ্ট কষ্ট কৰি আমাক কেম্পেইনিঙত সহায় কৰিলে বিশেষকৈ আমাৰ এম এল এসকলৰ লগতে আমাৰ জিলা কংগ্ৰেছৰ লোকসকল আমাৰ ব্লক কংগ্ৰেছৰ লোকসকল আমাৰ মণ্ডল কংগ্ৰেছৰ লোকসকল আমাৰ বুথ কমিটিৰ লোকসকল আৰু বিশেষকৈ আমাৰ যুৱ কংগ্ৰেছ এন এছ ৱাই মহিলা কংগ্ৰেছ সেৱা দল আৰু বিৰোধী ঐক্য মঞ্চৰ প্ৰতিজন কৰ্মীয়ে আমাক যথেষ্ট সহায় কৰিব তাৰ উপৰি আজি আপোনালোকক আমি ক'ব লাগিব যে ইয়াৰ উপৰি বিভিন্ন সংগঠন কোনোবাই আপোনাৰ জনাকৈ কোনোবা নজনাকৈ মোক আহি সমৰ্থন কৰিছে আমাক আহি সমৰ্থন কৰিছে চৰকাৰৰ ৰঙা চকুত বহুতে ভয় দেখ ভয় খায় মনে মনেও আমাক সমৰ্থন কৰিছে আৰু আপোনালোকে কুজ ৰাজবংশী লোকসকলৰ এটা জাতীয় উৎসৱ সেই উৎসৱলৈকো আমাক মাতি লৈ গৈছিল ভূপেন বৰা ডাঙৰীয়াকো মাতি লৈ গৈছিল তেওঁলোকে আচলতে ৰাজনৈতিক ব্যক্তিক সেই অনুষ্ঠানলৈ নামাতে তেওঁলোকে আমাক মাতি নি যি মৰম দেখুৱালে আমাক যি আশীৰ্বাদ দিলে তাৰ বাবেও মই আপোনালোকক ৰাজহুৱা বাবে আপোনালোকৰ যোগেদি তেখেতসকলক ধন্যবাদ জনাইছোঁ কৃতজ্ঞতা জনাইছোঁ আপোনালোকৰ আনুষ্ঠানিকভাৱে ৰিজাল্ট ডিক্লেয়াৰ হোৱাৰ পিছত আপোনালোকৰ যোগেদি বাকী কথাখিনি আমি কেনেকৈ কি কৰিম কি নাই সেই কথাখিনি পাতিম কিন্তু এতিয়াও যেতিয়া ৰিজাল্ট দিয়া নাই আপোনালোকৰ যোগেদি সকলোলৈকে মোক ভোট দিয়া মোক ভোট নিদিয়া ইয়াত নাগৰিকসকল সকলোকে আমি ধন্যবাদ কৃতজ্ঞতা আৰু স্বক্ৰিয়া আদায় কৈছোঁ যে তেওঁলোকে আমাৰ প্ৰতি আস্থা ৰাখিছে কংগ্ৰেছ দলৰ প্ৰতি আস্থা ৰাখিছে আৰু কমিটমেণ্ট এইটো মেইন মূল কথা হ'ল যে ৰাইজে যে কমিটমেণ্ট ব্ৰেক কৰা লোকক যে এনেদৰে শিক্ষা দিব পাৰে ধুবুৰীবাসী ৰাইজে সেই কথাটো আপোনাৰ আজি দেখুৱাই দিলে ধুবুৰীবাসী ৰাইজ মই আগতো কৈছোঁ নিৰ্বাচনৰ আগত যে ইয়াত কৰ্ম কৰি খোৱা লোক দিন ৰাত তেওঁলোকে কৰ্ম কৰে কোনোবাই খেতি কৰে কোনোবাই কনষ্ট্ৰাকশ্যনৰ ৱৰ্কত কৰে তেওঁলোকে ইমান চৰকাৰৰ ওপৰত ডিপেণ্ড কৰি নাথাকে কিন্তু এই মানুহবিলাকে বিচাৰে নিজৰ সন্মান নিজৰ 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 ইজ্জত গতিকে কথাখিনি মই ভোটৰ বাকচৰ দ্বাৰা যি ৰায় দিছে সেই ৰায় ৰায় আমি হৃদ্ৰাৰ্য কৰি আগন্তুক দিনত প্ৰতিটো পদক্ষেপত ৰাইজৰ পক্ষত ঠগি আমি কাম কৰিব লাগিব আজি এই আপাহতে মাত্ৰ মই এইখিনি কথা আপোনালোকৰ যোগেদি ৰাইজকে দেখা গৈছে যেন আজমলৰ পৰা কি ৰাইজে বিৰক্তি পালে নে কি এনেকুৱা ৰেজাল্ট ৰাইজে কমিটমেণ্ট মই নিৰ্বাচনৰ সময়ত এতিয়া মই বহুত কথা কলো সেই কথাবিলাক মই ৰাইজৰ পক্ষত আছোনে নাই কমিটমেণ্টটো সকলোতকৈ ডাঙৰ কথা মই নিৰ্বাচনৰ সময়ত মোকো বহুতে কথা ক'ব মই সেইখিনি দিম বুলি কৰিম বুলি কৈছিলে নাই তেখেতসকলে কমিটমেণ্টবিলাক নাৰাখিলে যেতিয়া আপুনি কমিটমেণ্ট নাৰাখে তেতিয়া ৰাইজে এনেধৰণে উত্তৰ দিয়ে আমিও এই সময়খিনিত সেইটো মনত ৰাখিব লাগিব যে আমি নিৰ্বাচনৰ সময়ত ৰাইজক কি কৈছিলোঁ আৰু সেই কথাখিনি আমি কাৰ্যত পৰিণত কৰিবৰ কাৰণে আশা খুদিয়া প্ৰচেষ্টা কৰিছোঁ নে নাই ৰাইজে চেষ্টাটো বিচাৰে যে সকলো কাম কৰিব পাৰিব বুলি ৰাইজে নাভাবে কিন্তু ভাবে যে চেষ্টাটো কৰিছে নে নাই আন্তৰিকতাই কৰিছে নে নাই মই ভাবোঁ যে সেই আন্তৰিকতাৰ অভাৱটো ৰাইজে দেখিলে আৰু সেইকাৰণে দুখীয়া হ'ব পাৰে সচেতন ৰাইজে এই কথাখিনিৰ উত্তৰ ভোটৰ বাকচৰ দ্বাৰা দিলে উন্নয়নৰ ক্ষেত্ৰত সমষ্টিটো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ইলেকশ্যন কমিশনৰ যোগেদি এনেকুৱাকে সজাইছে এটা কাম বুলি আপুনি কব নোৱাৰে কাৰণ মানকাচাৰ সমষ্টিৰ যিটো অভাৱ বিলাচীপাৰা সমষ্টিৰ সেইটো নহব পাৰে বীৰচিংযোৰোৱাৰ যিটো অভাৱ আপোনাৰ বন্দিয়া সমষ্টিৰ নহ'ব পাৰে গতিকে বেলেগ বেলেগ সমষ্টিৰ বেলেগ বেলেগ কাৰোবাৰ গৰাখহনীয়া সমস্যা গৰাখহনীয়া সমস্যা এটা আমাৰ বিহাৰত আপোনাৰ ডাঙৰ সমস্যা আজি মানকাছাৰৰ আপোনাৰ বৰ্ডাৰ সমস্যা আছে বীৰ সিংযোৰোৱাৰ আজি আপোনাৰ বহু অঞ্চল আপোনাৰ একে গৰাখহনীয়া অৱস্থা আছে গৰাখহনীয়াটো দিল্লীয়ে বুজিয়ে নাপায় ৰাইজ দিল্লীয়ে বানপানীটো বুজে কিন্তু গৰাখনে যে পানী যে আপোনাৰ যে ঘৰ ভাঙি মাটি যে ওলাই লৈ যায় দিল্লীক বুজাবলৈ আপোনাৰ আজিলৈকে পৰা নাই গতিকে সেই সেইটো এটা আছে আমাৰ ইয়াত মূল্য বৃদ্ধিৰ সমস্যা আছে ইয়াত আপোনাৰ কাম কৰিব যোৱা মানুহবিলাকৰ যি ধৰণৰ এটা ধৰি লওক এটা এটা ভয় ভয় ভাৱ সেই ভয় ভয় ভাৱটো আছে গতিকে সকলো সমস্যা আজিয়ে মই থোৰতে আপোনাক ক'ব নোৱাৰিম কিন্তু এটা কথাও ঠিক যে খেতিয়কৰ কেনেকৈ ক'ত কি খেতি কৰিলে ভাল হয় এতিয়া আপোনাৰ চেঙা সমষ্টিত এতিয়া আপোনালোকে যদি কয় তাত গোম আমাৰ গোম গুমধানৰ খেতি কৰে মাকৈ খেতি কৰে সেই খেতি কেনেকৈ আমি বাহিৰত ভালকৈ বেছি খেতিয়কসকলৰ উন্নতি কৰিব পাৰোঁ এতিয়া মই সেইদিনা নাৱত যাওঁতে নিৰ্বাচনৰ আগমুহূৰ্ততে মই ৱাজিদ চৌধুৰীৰ লগত তাত থকা লোকসকলৰ লগত কথা পাতিছোঁ যে আপোনালোকৰ ইমান গৰু আছে লাভ হয়নে নহয় তেওঁলোকে কৈছে আমি গাখীৰ বেছি ইমান লাভ নাপাওঁ গতিকে তাত কি কৰিলে লাভ হ'ব সেই মানুহখিনিক কি ৰাতিপুৱাই উঠি পেলাই আৰু গুৱাহাটীত বহি থাকি আপোনালোকে ধুবুৰীৰ সমস্যাৰ বিষয়ে জানিব নোৱাৰিব ধুবুৰীত বহি থাকি ব্ৰিচিং জোৰাৰ সমস্যাৰ কথা জানিব নোৱাৰিব ৰাতিপুৱাই নাৱত উঠি পেলাই ধুবুৰীলৈ আহে গোটেই দিন কাম কৰি আকৌ গুচি যায় গতি এই লোকসলের সমস্যাটো বেলে গতি আপনি যদি কৈছে প্রথম সেকেন্ড থার্ড সামগ্রিক সমস্যা কথাবিল ঠিক আছে কিন্তু প্রত্যেকটা আমাৰ আমার সমস্যাবিল বেলে আপনাদের যোগেদ লগত বেলেগে বহি সেই কথাখিনি কি করব খুঁজছো এটা পরিকল্পিতভাবে প্লেন করে আপনাদের যোগেদি রাইজক পঞ্চাছ হাজাৰটো বেছি নেকি